Dr. Sorita Tosniwal Hoitakandar Rai. Obokhekhot, Ahom Chikitsa Mahabidyalayor Chikitsal Dr. Sorita Tosniwal Hoitakandar Hoitakari Hisape, Sinito Kiru Mesok Javajjibon Karadondore Dondito Kora Hoise. Bharatiya Dondobidhi Ainor 302 Nong Dharar Adhinot Budhbare Churanto Raidan Di Dondito Korisil Ahom Chikitsa Mahabidyalayor Ward Boy Kiru Mesok. Oinohate, Dr. Dipmoni Dasok Dukhmukta Ghoshona Korisil Dibrugarhor Hotro Nyayadhikhor Adalote. Ulekose Sorita Tosniwal Hoitakandar Sandarbhot 152 Pristhar Adalator Raidan Onusori Gusuria Pokkhoi Dr. Dipmoni Hoikia Hoitat Jorito Thakar Totthyo Soho Praman Dibo Noarar Biporite Kiru Mes Hoitat Joritor Praman To Hoa Boli Raidanot Koa Hoisil Ulekhojo Je 2014 Sonor 8 Me Nikha Ahom Medical Collegeor Prokhoti Bibhagot Nikhar Daitto Dr. Dipmoni Hoikia Dr. Sorita Tosniwal Ward Boy Kiru Mes Nurse Purnima Borasil কিন্তু সেই নিশা অকর্তৃত্বহীনভাৱে চিকিৎসক দীপমণি উপস্থিত নাছিল আৰু পুৱা কিৰুৱে সময় পাৰ হল বুলি মিছা কথা কৈ নার্সগৰাকীক ঘৰলৈ পঠাই দিছিল তেতিয়াই সম্পূৰ্ণ পূৰ্ব পৰিকল্পনা অনুসৰি জঘন্য হত্যাকাণ্ড সংঘটিত কৰিছিল বুলি চৰকাৰী অধিবক্তা শ্যাম দত্তই কিৰুৰ উদ্ধৃতি দি সদৰি কৰি আদালতৰ ৰায়দানক আদৰণি জনায় ঘটনার অভিযোগত সেই সময়তে ডিব্ৰুগড় আৰক্ষী গ্ৰেপ্তাৰ কৰিছিল কিৰু মেছ আৰু 2014 চনৰ 14 মেত গ্ৰেপ্তাৰ হৈছিল আনজন অভিযুক্ত ডক্টৰ দীপমণি শইকীয়া এই ঘটনাত অসম চিকিৎসা মহাবিদ্যালয়টো প্ৰতিবাদ অচল হৈ পৰিছিল সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী তথা বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈ প্ৰতিবাদকাৰীৰ সৈতে আলোচনা কৰিছিল ইফালে ডক্টৰ দীপমণি শইকীয়া আৰু কিৰু মেছৰ পক্ষৰ অধিবক্তা শ্যামলজিলে কয় যে মুঠ 81 গৰাকী সাক্ষীৰ কোনো এগৰাকী সাক্ষীয়েও ডক্টৰ দীপমণি শইকীয়াৰ বিৰুদ্ধে শক্তিশালীভাৱে তথ্য প্ৰমাণ প্ৰকাশ কৰিব পৰা নাছিল আনকি ডক্টৰ সৰিতা তসনিৱাল পিতৃ মাতৃ আৰু পৰিয়ালে ডক্টৰ দীপমণি শইকীয়াৰ বিৰুদ্ধে কোৱা নাছিল আজি যিটো মানে চেণ্টেন্স শুনালে সেইটো কোৰ্টে ক'লে আজীৱন কাৰাবাস মানে যিটো আজীৱন লাইফ চেণ্টেন্স হয় ৰিগৰাস ইমপ্ৰিজনমেণ্ট সেইটোৱে মিন কৰে যে তেখেতক আমাৰ যিটো আই পি চি যিটো ধাৰা সেই হিচাপে 20 বছৰ বুজায় 20 বছৰ যদিও বুজায় কিন্তু তেখেতৰ বিভিন্ন ধৰণৰ ছুটিবিলাক তেওঁ মাপ পাব আৰু ইন দি মিনটাইম যিটো তেওঁ অলৰেডি কাৰাগাৰত আছিলে সেইটোও তেওঁৰ মাইনাছ হ'ব গতিকে সম্পূৰ্ণ গৈ পিনে তেওঁ মানে যেতিয়া ওলাব 14 বছৰ তেখেতৰ থাকিব লাগিব ৰেয়াৰেষ্ট অফ ৰেয়াৰ কেছৰ ক্ষেত্ৰত মৃত্যুদণ্ড দিয়া হয় কোৰ্টে ডিচাইড কৰিছে ইট ইজ নট এ কেছ অফ এ ৰেয়াৰেষ্ট অফ ৰেয়াৰ কেছ গতিকে তেখেতক লাইফ ইমপ্ৰিজনমেণ্ট দিয়া হৈছে মই পৰৱৰ্তী মই ভাবোঁ এই কেছটোত যিটো একুইটেল পালে দীপমণি শইকীয়াৰ এগেইনষ্টে মই এডভাইচ কৰিম চাজেষ্ট কৰিম যে এইটো এপিল কৰা হওক আৰু ইতিমধ্যে মই তেখেতৰ ফেমিলিৰ যিজন সৰিতা তসনিৱালৰ ভায়েক মোৰ লগত ফোনত যোগাযোগ কৰিছে তেখেতে এপিলৰ কাৰণে মোৰ পৰা পৰামৰ্শ বিচাৰিছে সেইকাৰণে তেওঁলোকে গুৱাহাটী হাইকোৰ্টত ৰিট পিটিশ্যনো ফাইল কৰিছিলে যে এই কেছটো চি বি আইক দিবলৈ ছাবছিকুৱেণ্টলি ষ্টেট পুলিচৰ পৰা চি আই ডিলৈ এইটো ট্ৰান্সফাৰ কৰিলে কিন্তু তেওঁলোকে সাক্ষীৰ সময়ত তেওঁলোকে কৈছিলে যে আমি ন্যায় বিচাৰি হাইকোৰ্টলৈ গৈছিলোঁ যে চি আই ডি ডিপাৰ্টমেণ্টক কেছটো ইনভেষ্টিগেশ্যন কৰিবলৈ কিন্তু সেইটো কথা কৈছিলে তেওঁলোকৰ মাইণ্ডছেট আছিলে যে চি আই ডিক দিলে হয়তো ন্যায় পাব আৰু বিহাইণ্ড দ্য বেক যদি আৰু কোনোবা আছে সেইসকল ওলাই আহিব সেইটো তেওঁলোকৰ যেন মোৰ মন অনুমান হয় কিন্তু যি কি নহওক সৰিতা তসনিৱালৰ যিটো ঘটনা হ'ল সেইটো বেদনাদায়ক আৰু মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যে বিদায়ী আত্মাই য'তে থাকক শান্তি যাতে লাভ কৰে আৰু তেওঁৰ পৰিয়ালক ভগৱানে যাতে ষ্ট্ৰেংথ দিয়ে যিটো শক হৈছে শকটোক এবজৰ্ব কৰিবলৈ আৰু এই ধৰণৰ যাতে দুৰ্ঘটনা আৰু কাৰোবাৰ নহয় কিন্তু ছাইড বাই ছাইড মই এইটোও কওঁ যে আমি যেতিয়া আইনৰ প্ৰক্ৰিয়াত আছোঁ আইনৰ প্ৰক্ৰিয়াৰে আমি যাব লাগিব আমি ইমোশ্যনেল হৈ কোনো অপিনিয়ন দিয়া উচিত নহয় আৰু দিবও নোৱাৰোঁ কাৰণ আমাৰ সংবিধানৰ যিটো প্ৰথা আছে বিধান আছে সেইমতে আমি যাব লাগিব উচ্চ ন্যায়ালয়ত যাব দেৰ আৰ ভেৰিয়াছ গ্ৰাউণ্ডছ ফৰ এপিল আৰু তেওঁ যোৱাৰ কাৰণে সিদ্ধান্ত লৈছে আৰু তেওঁৰ পৰিয়ালৰ মানুহখিনিও যোগাযোগ কৰিছে গতিকে উচ্চ ন্যায়ালয়ত যাব
আর মই আশাবাদী তেও ন্যায় পাব যেহেতু এটো 302 আসলে সার্কামস্টেন্সিয়াল এভিডেন্সর উপর দিছে আর মেইনলি তেওর কিছুমান স্টেটমেন্ট ডিউরিং ইনভেস্টিগেশনত উলাইছিলে সেইটোয়ে মানে মেইনলি সোল বেসিস হয়ে পড়লে তো সেইখিনি কিমানখিনি এভিডেন্সির ভ্যালু থাকে বা সেইখিনি কিমানখিনি হাইকোর্ট মাননীয় হাইকোর্টে অনারেবল হাইকোর্টে সেইটো একসেপ্ট করে সেইটো সময়ত কব। অসম আদিত্য, ডিব্রুগড়।